নমস্কাৰ, এডুকেশ্যন ৱৰ্ল্ড চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত অসম বুৰঞ্জীৰ কিছু এন চি কিউৰ বিষয়ে আলোচনা কৰিম। যিকোনো কম্পিটিটিভ এক্সামত ইয়াৰ বিষয়ে অহা দেখা যায়। হ'বলগীয়া থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কমন এক্সামৰ বাবেও এইবোৰ কুৱেশ্যন ইম্পৰ্টেণ্ট। আগৰ ভিডিঅ'সমূহ যদি চোৱা নাই তেন্তে প্লে'লিষ্টৰ পৰা চাই ল'ব পাৰিব। কুৱেশ্যন নম্বৰ 1, কিমান খ্ৰীষ্টাব্দত শিৱসিংহই আহোম ৰাজপাটত আহৰণ কৰিছিল? উত্তৰ 1714 খ্ৰীষ্টাব্দত। কুৱেশ্যন নম্বৰ 2, ৰাজক্ষমতা লাভ কৰি ফুলেশ্বৰী কুঁৱৰী কি নামেৰে জনা গৈছিল? উত্তৰ প্ৰমথেশ্বৰী বুলি জনা গৈছিল। কুৱেশ্যন নম্বৰ 3, মাননা বৰফুকন কোন আছিল? উত্তৰ মাননা বৰফুকন বদন চন্দ্ৰ বৰফুকন আছিল। কুৱেশ্যন নম্বৰ 4, বদন চন্দ্ৰৰ প্ৰকৃত নাম কি আছিল? উত্তৰ বদন চন্দ্ৰৰ প্ৰকৃত নাম ঘিনাই আছিল। কুৱেশ্যন নম্বৰ 5, বদন চন্দ্ৰৰ পিছত কোন গুৱাহাটীৰ বৰফুকন হৈছিল? উত্তৰ কলীয়া ভোমোৰা বৰফুকন। কুৱেশ্যন নম্বৰ 6, ধুদৰ আলী আৰু অকা আলী কোনজন ৰজাৰ দিনত নিৰ্মাণ হৈছিল? উত্তৰ গদাধৰ সিংহৰ দিনত। কুৱেশ্যন নম্বৰ 7, কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল? উত্তৰ গুণধৰ কোঁৱৰে। কুৱেশ্যন নম্বৰ 8, আহোম ৰজাৰ সমাধিক্ষেত্ৰখনক কি বুলি কোৱা হৈছিল? উত্তৰ মৈদাম বুলি কোৱা হৈছিল। কুৱেশ্যন নম্বৰ 9, অসমৰ পিৰামিড হিচাপে কোনটো মৈদামক জনা যায়? উত্তৰ চৰাইদেউ মৈদামক অসমৰ পিৰামিড হিচাপে জনা যায়। কুৱেশ্যন নম্বৰ 10, আটাইতকৈ কম বয়সৰ আহোম ৰজাজনৰ নাম কি? উত্তৰ ৰত্নধ্বজ সিংহ। আজি আমি এই ভিডিঅ'টোত অসম বুৰঞ্জীৰ 10টি কুৱেশ্যন আলোচনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। এই ভিডিঅ'টো ইমানতে সামৰিলোঁ। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। ধন্যবাদ।